ফাইনাল ৰিপৰ্টৰ সৈতে ষ্টুডিঅত মই পাপৰি প্ৰথমটো খবৰ বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছত এটা থৰকাচুটি হেৰাইছে বিৰোধী বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ পাছত ঘনে ঘনে এটা স্থিতি সলনি হৈছে বিৰোধী শিবিৰৰ অতদিনে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি প্ৰচাৰ কৰি অহা বিৰোধী ঐক্যই ৰাতিটোৰ ভিতৰতে এতিয়া সুৰ সলালে শেহতীয়াকৈ ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈ লক্ষীমপুৰত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যুঁজা কৰা বুলি চৰ্চা চলিছে আৰু ৰাজনৈতিক বাতাবৰণ এতিয়া গৰম হৈ পৰিছে যেতিয়াই কালি ঘোষণা কৰা হ'ল যে সৰ্বানন্দ সোণোৱাল বিজেপি প্ৰাৰ্থী ডিব্ৰুগড়ৰ পৰা তেতিয়াই সলনি হৈ পৰিল এতিয়া লুৰিণজ্যোতি গগৈ যিহেতু ইমান দিনে চৰ্চাত আছিল তেওঁ ডিব্ৰুগড়ৰ পৰাই খেলিব বুলি এতিয়া হঠাৎ সুৰ সলনি হৈ গ'ল ঘনে ঘনে এতিয়া প্ৰেক্ষাপট সলনি হ'বলৈ ধৰিছে আৰু এক প্ৰকাৰ বিৰোধী ঐক্যৰ যে থৰকাচুটি হেৰাইছে সেয়া প্ৰতিপন্ন হৈছে এতিয়া ডিব্ৰুগড় এৰি লক্ষীমপুৰলৈ যাব কিয়নো প্ৰথমতে সৰ্বানন্দ সোণোৱালৰ নাম চৰ্চাত আছিল লক্ষীমপুৰত লৈ গতিকে লক্ষীমপুৰত হোৱাৰ কথা চৰ্চাত থকাৰ বাবে হয়তো লুৰিণজ্যোতি গগৈয়ে বিশেষকৈ ডিব্ৰুগড়ৰ কথা আৰম্ভণিৰে পৰা কৈ আছিলে কিন্তু এতিয়া হঠাৎ কোৱা হৈছে যে লুৰিণজ্যোতি গগৈ হেনো ডিব্ৰুগড়ৰ কথা কোৱাই নাছিলে গতিকে এতিয়া লক্ষীমপুৰলৈ যোৱাৰ এটা সম্ভাৱনা আছে আৰু সেই সম্ভাৱনাটো আজি আনকি পীযুষ হাজৰিকাৰ মুখতো শুনিবলৈ পোৱা গ'ল ডিব্ৰুগড় আৰু লক্ষীমপুৰৰ চৰ্চা চলি থকাৰ মাজতে লুৰিণজ্যোতি গগৈ সম্পৰ্কে এক বিস্ফোৰক ভাষ্য আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ লুৰিণজ্যোতি গগৈয়ে বিৰোধী ঐক্য মঞ্চৰ পৰা কাহানিও টিকট বিচৰা নাছিল বুলি স্পষ্ট কৰিলে মনোজ ধানোৱাৰে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ নিৰ্বাচন খেলিব বুলি ওলোৱা বাতৰি হেনো সংবাদ মাধ্যমৰহে সৃষ্টি ভূপেন বৰাৰ ভাষ্যৰ উদ্ধৃতিৰে মনোজ ধানোৱাৰে নিশ্চিত কৰিলে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ টিকট নিবিচৰাৰ কথা লক্ষীমপুৰত নিৰ্বাচন খেলিলেও ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ সন্তান লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ত সহায় কৰিব বুলি নিশ্চিত কিন্তু মনোজ বাতৰিৰ মাজেৰে যোগেদিহে কথাখিনি কওঁ এনেকৈ শুনি আছোঁ তাৰ সত্যতা কি আছে আমি নাজানো আমিতো আৰম্ভণিৰ পৰা এটা কথাই কৈ আছোঁ যে বিৰোধী ঐক্য মঞ্চত জাতীয় পৰিষদে ক'তো আনুষ্ঠানিকভাৱে আবেদন কৰাই নাই সেইটো স্থিতিতে আমি আৰম্ভণিৰ পৰা সেইটো স্থিতি লৈ থৈছোঁ আজিও সেইটো স্থিতিয়ে আছে আৰু স্বয়ং ভূপেন বৰা ডাঙৰীয়াই সেই কথাটো কৈছে যে জাতীয় পৰিষদে আনুষ্ঠানিকভাৱে ক'তো আবেদন কৰাই নাই গতিকে মোৰ এতিয়াও দৃঢ় বিশ্বাস যে বিৰোধী ঐক্য মঞ্চ বহাল হ'ব আৰু সমষ্টিত আমি তিনিটা সমষ্টি ঘোষণা কৰিছোঁ প্ৰতিটা সমষ্টিত আম আদমী পাৰ্টীৰ কাৰণে বাকী ঐক্য মঞ্চই তিনিটা আম আদমী পাৰ্টীৰ কাৰণে এৰি দিব বুলি দৃঢ় বিশ্বাস মোৰ লুৰিণজ্যোতি গুচি যোৱা বিষয়টো কি ক'ল তেওঁতো ডিব্ৰুগড় বা তিনিচুকীয়া মানে বাসিন্দাই হয় তো ক'তনো আঁতৰি যাব এতিয়া লক্ষীমপুৰৰ যিখিনি বাতৰি ওলাইছে সেইটো আপোনালোকৰ বাতৰিৰ মাজেদিয়ে আমি গম পাই আছোঁ তেওঁ লক্ষীমপুৰত যদি যায়ো বা ক'ৰবাত যায়ো বাসিন্দাটো ইয়াৰে হয় গতিকে আমাৰ মাজত থাকিবই কামো কৰিব সেইখিনি আমাৰ বিশ্বাস আৰু ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থী ঘোষণা কৰাৰ পাছত এতিয়া ভয়ত থৰহৰি কম্পমান হৈছে বিৰোধী ঐক্য ভয় খাইছে লুৰিণজ্যোতি গগৈয়েও বিশ্ববিদ্যালয়ত নিৰ্বাচন খেলা আৰু লোকসভাৰ নিৰ্বাচনৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে বুলি কটাক্ষ কৰিলে ডিব্ৰুগড় জিলা বিজেপি সভাপতি উজ্জ্বল কাশ্যপে ডিব্ৰুগড়ৰ পৰা পলাই লক্ষীমপুৰত নিৰ্বাচন খেলিলেও লুৰিণজ্যোতি গগৈ নিৰ্ঘাত হাৰিব বুলি মন্তব্য কৰিলে উজ্জ্বল কাশ্যপে ৰাজনীতিত লুৰিণ এতিয়াও কেঁচুৱা হৈ আছে বুলি ক'লে ডিব্ৰুগড় জিলা বিজেপি সভাপতিয়ে বাতৰিৰ মাজেৰে যোগেদিহে কথাখিনি যদি কথাটো সত্য সত্যতা আছে তেতিয়াহ'লে এটা কথা ক'ব বিচাৰোঁ যে লুৰিণে ভয় খাইছে ছাত্ৰ সংগঠন কৰা আৰু ৰাজনীতি কৰাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে এইটো এটা ধ্ৰুৱ সত্য কথা যে ছাত্ৰ ৰাজনীতি কৰা আৰু বৰ্তমান যুগত ৰাজনীতি পথাৰত ৰাজনীতিকতা কৰা আকাশ পাতাল পাৰ্থক্যৰ প্ৰমাণ যে লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ৰ নিচিনা লোকসভা সমষ্টিত তেখেতে পলায়ন কৰিবলগীয়া অৱস্থা আজি আহি পৰিলে লুৰিণে যিটো সমষ্টি পাই নেখেলক সেইটো সমষ্টিতে তেওঁ হাৰিব কাৰণ ৰাজনৈতিকভাৱে এতিয়াও তেওঁলোকৰ পৰিপক্কতা অভাৱ আছে কাৰণ আমি আজি ৰাজনীতি কৰিছোঁ প্ৰায় 24 বছৰ কাল ৰাজনীতি কৰি আজি জিলা সভাপতিৰ দায়িত্বত আছোঁ তেওঁলোকে ওপৰতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি পেলাই তেওঁ অসমৰ ছাত্ৰ সংগঠনৰ সাধাৰণ সম্পাদক হৈ ইমান সহজতে ৰাজনীতি পথাৰত তেওঁ এম পি হ'ম এম এল এ হ'ম বুলি ভাবি লাভ নাই শিকিবলগীয়া বহুত আছে লুৰিণৰ সেইকাৰণে আমি ক'ব বিচাৰোঁ লোকসভা নহয় এটা বিধানসভাৰ কাৰণে ৰেডি হ'ব লাগে
আৰু ইফালে লুৰিণজ্যোতি গগৈক পীযুষ হাজৰিকায়ো কটাক্ষ কৰিছে। ডিব্ৰুগড়ত নিৰ্বাচন খেলিবলৈ সাজু হৈ থকা অজাপ নেতাজনে বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছত সিদ্ধান্ত সলনি কৰিব বুলিও মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য কৰিলে। ডিব্ৰুগড়ৰ পৰিৱৰ্তে লুৰিণজ্যোতি গগৈয়ে এতিয়া লখিমপুৰতহে নিৰ্বাচন খেলিব বুলি ক'লে। অখিল গগৈ কাজিৰঙা অৰ্কিড উদ্যানত দুপৰীয়া আহাৰ গ্ৰহণ কৰি বিৰোধী ঐক্যক তোলা ধুনা দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। কৰি লাভেই নাই, একচুৱেলি সেইটো নামতহে বিৰোধী ঐক্য মঞ্চ এটা হৈ আছে। তেওঁলোকৰ এই মুহূৰ্তত কেণ্ডিডেট ক'ৰবাত ক'ৰবাত খেলিবলৈ কেণ্ডিডেট পোৱা নাই। আপোনালোকে মোতকৈ খবৰ ল'ব, ভালকৈ জানিব কাজিৰঙাত কোন খেলিব এতিয়াও ক্লিয়াৰ নহয়। যোৰহাটত কোন খেলিব ক্লিয়াৰ নহয়। মই শুনিছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত, এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে। গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া। ক'ৰ পৰা নিৰ্বাচন খেলিব লুৰিণজ্যোতি গগৈ? সৰ্বানন্দ সোণোৱালৰ প্ৰতিদ্বন্দ্বী হ'ব নেকি লুৰিণজ্যোতি? সোণোৱাল মুখ্যমন্ত্ৰী হৈ থাকোঁতে ৰাজ্যৰ কা আন্দোলনৰ বলিষ্ঠ নেতা আছিল লুৰিণজ্যোতি গগৈ। লুৰিণজ্যোতি গগৈয়ে ক'ৰ পৰা খেলিব নিৰ্বাচন? ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব নে লখিমপুৰৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ? ডিব্ৰুগড়ৰ লোকসভা সমষ্টিত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে যুঁজিব লুৰিণজ্যোতি গগৈ। এগৰাকী ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, আনগৰাকী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত ৰাজ্যত কা বিৰোধী আন্দোলনৰ পটভূমিত নতুন ৰাজনৈতিক দল গঠন কৰা নেতা। দুয়োগৰাকী একালৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতা। সোণোৱাল হৈছে IMDT আইন বাতিল কৰি হোৱা জাতীয় নায়ক আৰু লুৰিণজ্যোতি গগৈ হৈছে কা বিৰোধী আন্দোলনৰ বলিষ্ঠ নেতা। কিন্তু বিৰোধী ঐক্য মঞ্চৰ পৰা এতিয়ালৈ আনুষ্ঠানিকভাৱে লুৰিণজ্যোতি গগৈৰ নাম প্ৰকাশ কৰা নাই যদিও ডিব্ৰুগড়ৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং হৈ আছে। অৱশ্যে লুৰিণজ্যোতি গগৈ গুৰুত্ব দিব বিচৰা নাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। মই ক'লো কি, জনতাই ভোট কাটিব, তাত কোন কোন দলৰ বিধায়ক আছে, তাত কাৰ শাসন প্ৰশাসন চলি আছে, এই গোটেই কথা চাব। ভৱেশ কলিতাতকৈ এখোজ আগুৱাই সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই ক'লে লুৰিণে প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ প্ৰয়োজনেই নাই। তেওঁ উঠিলে দুটা লাভ হ'ব। প্ৰথম কথা হ'ল, যিখিনি জাতীয়তাবাদী মানুহ, যিখিনি মানুহ এতিয়াও বিজেপিলৈ অহা নাই, ভৱিষ্যতেও হয়তো আহিব, সেই জাতীয়তাবাদী মানুহে কেতিয়াও লুৰিণজ্যোতি গগৈ, কাৰণ কি লুৰিণজ্যোতি গগৈ দলত থকা জাতীয়তাবাদী লোকেও লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে, কাৰণ তেওঁলোকে কেতিয়াও কল্পনা কৰা নাছিল যে জাতীয়তাবাদীৰ শ্লোগান দিয়া লুৰিণজ্যোতি গগৈয়ে 855 শ্বহীদক গুলিয়াই গুলিয়াই মৰা কংগ্ৰেছৰ ভৃত্যৰ দৰে আচৰণ কৰিব। কিন্তু ইয়াৰ মাজতে বিৰোধী ঐক্য মঞ্চত এক নতুন প্ৰসংগ চৰ্চিত হৈছে। ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ক লৈ নতুনকৈ চিন্তা চৰ্চা হৈছে। ডিব্ৰুগড়ৰ সলনি লখিমপুৰ সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব নেকি বুলি নতুনকৈ চিন্তা চৰ্চা আৰম্ভ হৈছে। সকলো মিলিলে ডিব্ৰুগড় আপৰ শক্তিশালী দাবীদাৰ মনোজ ধানোৱাৰক এৰি দিয়াৰ সম্ভাৱনাও এতিয়া প্ৰকট হৈ পৰিছে। অৱশ্যে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিটো আপক এৰি দিবলৈ প্ৰস্তুত। যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈ লখিমপুৰলৈ যায়, তেন্তে লুৰিণজ্যোতি গগৈৰ সন্মুখত আছে সমষ্টিটোত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা। কালি এজন দুজন কেণ্ডিডেটে সমষ্টি বদলাব খুজিছে, কোনোবাই ডিব্ৰুগড়ৰ পৰা লখিমপুৰ যাব খুজিছে, লখিমপুৰৰ পৰা তেজপুৰ আহিব খুজিছে, এনেকুৱা এটা পৰিৱেশ। আজি এতিয়ালৈকে মই জনাত কাজিৰঙা সমষ্টিত কোনো কেণ্ডিডেট নাই। উত্তেজিত লোকে শূন্যলৈ গুলীচালনা কৰিছিল। দীৰ্ঘদিন ধৰি তেওঁ যিহেতু পলাই আছিল, গুলীচালনা কৰিছিল অভিমন্যু দাসে। অভিমন্যু দাসে যেতিয়া শূন্যলৈ গুলীচালনা কৰিছিলে, তেতিয়াই গোটেই কথাখিনি লাহে লাহে পোহৰলৈ আহিছিলে। ৰাইজে ধৰি উত্তম মাধ্যম দিছিলে বাকী দুজনক, আৰু পলায়ন কৰিছিলে প্ৰথমতে অভিমন্যু, তাৰপিছত আৰক্ষীৰ জালত পৰে। কিন্তু এতিয়া প্ৰকৃত কথাটো হৈছে যে ৰহস্যজনকভাৱে আত্মগোপন কৰি আছিল অভিমন্যু দাসে আজি 8 মাহ ধৰি। গুৱাহাটীৰ বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ অন্তৰংগ মুহূৰ্তৰ ফটো ভাইৰেল কৰিছিলে এইগৰাকী অভিমন্যুৱে। মূল অভিযুক্ত অভিমন্যু দাসক বিচাৰি তেতিয়া আৰক্ষী চানমাৰী আৰক্ষী পোৱা নাছিল, আৰু ৰহস্যজনক কাৰণত গুৱাহাটীৰ চানমাৰী আৰক্ষীয়ে অভিমন্যু দাসক আজি কুপতি বিচাৰি পোৱা নাছিল। কিন্তু এতিয়া যিটো ঘটনা ঘটিল সৰুপথাৰত, সেই ঘটনাটোতহে গ্ৰেপ্তাৰ হ'ল। অৰ্থাৎ সেই ঘটনাটোত গ্ৰেপ্তাৰ হোৱাৰ সময়ছোৱাটো আৰক্ষীয়ে জনাই নাছিলে যে এইজন অভিমন্যু সেইজন অভিমন্যু। গতিকে দেখিবলৈ পোৱা গৈছিলে যে ইন্দ্ৰাণী তহবিলদাৰৰ যিটো ঘটনা সংঘটিত হৈছিল, সেই ঘটনাটোৰ পিছত মাথো কেইজন মানুহ, দিবন ডেকা,
অনুরাগ সলিহাকে ধরে আর কেজনমানক এগারী অধ্যাপক আর কেজনমানক বিভিন্ন সংক্রান্ত কেবল ইন্দ্রাণী তবিলদার বলে নয় যেটা কেশু খান্ডতে হাঁপ ওলাবলে আরম্ভ করেছিল অর্থাৎ চাকরির নামত টাকা সংগ্রহ করেছিল এই কথাবর পোহরলে আসছিল আর আটাইকজনকে গ্রেপ্তার করেছিল কিন্তু গ্রেপ্তার করা আটাইকজন বর্তমান জামিনত মুকলি হয়ে মুকলি আকাশের তলত ঘুরে ফুড়েছে কিন্তু পলাতক হয়ে আসছিল এগারী অভিমন্যু অভিমন্যু কিহর কারণে আরক্ষী ইমান দিন ধরে ধরব নয় সেয়া এটা রহস্যর আবর্তন অবশ্যই অভিমন্যুয়ে বিভিন্ন রং সলাইছিল রূপ সলাইছিল তারে এটা শেহতীয়াকৈ এনেধরণে দাড়ি রাখি দাড়ি গোফ রাখি আত্মগোপন করে থাকা বলে কোয়া হয়েছে বারো যিয়ে নহক সেয়া ইন্দ্রাণী তবিলদারের গোচর নহয় কিন্তু অন্য একটা গোচরতে গ্রেপ্তার হল আর এয়া হয়েছে যে আমি কইসুয়ে যে এখন ধাবালে গিয়ে সুরা বিচারিছিল আর ধাবার গৰাকী সুরা দিব পড়া নাছিল বা সেই সময় মজুত নাছিল তাকে তর্ক বিতর্কর সৃষ্টি হয়েছিল আর শূন্যলে গুলি চালনা করেছিল আর এয়া নিউজ এইটিনের হাতত ধরা পড়া অভিমন্যু দাসের বিশেষ ফটোখন আমি দেখাইছো রূপ সলায় আরক্ষীর চকুত ধুলি দিয়ে এনে ধরনে পলাই আসে গ্রেপ্তার ভয়ত বিভিন্ন স্থানত আত্মগোপন করেছিল অভিমন্যু দাসে আরক্ষীর ভয়ত বেগ ধরেও কুকার্য এরা নাছিল অভিমন্যুয়ে উজনি অসমত রূপ সলায় বেলেগ পরিচয়ের চলাই আছিল কয়লা সিন্ডিকেট সরুপথার ধাবাত গুলি চালনা করার পিছত পোহরলে আহিল অভিমন্যু দাসের বহু অকথিত কাহিনী প্রেমিকর সন্মুখতে পথ দুর্ঘটনা নিহত হল প্রেমিকা বোকাখাটের কাজিরঙা রাষ্ট্রীয় উদ্যানের সঞ্চালকর কার্যালয় সম্মুখত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হল একদিশে গই থাকা স্কর্পিও বাহনে খুন্দিয়ালে বুলেট দুর্ঘটনার বাবে রাস্তার সোফালে বাগুড়ি পড়ে বুলেট আর দুই যুবতীগী আর পাশে পাশে গিয়ে থাকা এখন ম কহিয়া এখন ট্রাকে যুবতীগীর মূরের উপরে চলিয়ে যায় নিহত যুবতীগী বোকাখাট পানবাড়ি আদর্শ গাঁও রশ্মিরেখা দাস প্রেমিক লোকপ্রিয় দত্তর সঙ্গে বোকাখাটের ঘরে আহি থাকা অবস্থাতে এই দুর্ভগীয় যুবতীগীর মৃত্যু হয় আরক্ষী ইতিমধ্যে ট্রাকখন জব্দ করেছে দুর্ঘটনাত জড়িত স্কর্পিও বাহনখনের সন্ধানত অনুসন্ধান অব্যাহত রাখিছে বোকাখাট আরক্ষী দুর্ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতির বুঝ লৈছে মন্ত্রী অতুল বরা প্রকৃততে ট্রাকখনে মানে দুর্ঘটনা করা নাই নাকি ট্রাকখনে দুর্ঘটনা করা নাই মানে দুইখনের তাতে ভুল হবো ট্রাকখনের পাশে পাশে আরক্ষীর বাহন আরক্ষীর বেরিকেড ভাঙি পলায়নের অপচেষ্টা উদণ্ড ট্রাক চালকর আরক্ষী খেদা তরা নরা চিঙা ট্রাক চালকে সংঘটিত করলে দুর্ঘটনা এটা দৃশ্য দেখাইছো মোবাইল ক্যামেরাত আবদ্ধ দৃশ্য এই ট্রাকখনে বেরিকেড ভাঙি পলাই আহিছিল আরক্ষী বেহুকা আর আরক্ষী বেরিকেড ভাঙি পলাই আহিয়ে খুন্দা মারিলে দুখনক রয়ে থাকা বাহনত আর দুখন বাহন চুচুরাই লৈ গল তাত বহু সংখ্যক লোক আছিল তেওঁলোকক খং উঠিল আর তারপর ট্রাকর চালকক তেওঁলোকে নমাই আনি তেওঁলোকে মারপিট করলে এ হাতে হাতে যি যত আছিল তাকে লৈ তেওঁলোকে মারপিট করলে আরক্ষী থানার সম্মুখতে আরক্ষী ঘটিয়ে ঘটিয়ে পানি খুয়ালে এই উদণ্ড ট্রাক চালক উদণ্ড ট্রাক চালকর এনে ধরনের কাণ্ড এটা অপচকিত করে তুলিছে রাজ্য সমগ্র রাজ্য বিভিন্ন ধরনের খবর আমি ইতিমধ্যে কইছো কোরবা ডাম্পারক খুন্দা কোরবা ট্রাকর এই মমতালি এই ঘটনা গোয়ালপাড়ার ধূপধরা থানার সম্মুখের ঘটনা তীব্র বেগত তাক চলায় উদণ্ড চালকে মহতি আনিলে রাজপথের কাষর দুখনক বাহন তারপরে হাতে হাতে লাঠি লো খেদি অহা উত্তেজিত যুবকর দল জঁপিয়াই পড়ল উদণ্ড ট্রাক চালকর উপর ট্রাকর ভিতরের উলিয়াই আনি আরক্ষীর সম্মুখতে ট্রাক চালকক মারপিট করল গোটে দৃশ্যটি ক্যামেরা বন্ধ হয়েছে নলবাৰীৰ গুবৰা দলত ডকাইতিৰ ঘটনা সংঘটিত হৈছে ডকাইতে পিষ্টল দেখুৱাই লুটি নিলে নগদ আঢ়ৈ লাখ টকা সোণৰ আ অলংকাৰ গুবৰা দলৰ কমলেশ্বৰ বৰ্মন নামৰ লোকজনৰ ঘৰত ডকাইতি কাণ্ড সংঘটিত হৈছে ডকাইতে প্ৰহাৰো কৰিছে আনকি গৃহস্থ ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে ডকাইতে পিষ্টল দেখুৱাই লুটি নিছে ধন সোণ ডকাইতে নগদ আঢ়ৈ লাখ টকাৰ সোণৰ আ অলংকাৰ লৈ গৈছে কমলেশ্বৰ বৰ্মন নামৰ এজন লোকৰ ঘৰত এই ডকাইতি কাণ্ড সংঘটিত হৈছে চল্লিশ পঞ্চল্লিশ মানের ভিতর হয়েছে চাগে আমাক ফোন করেছিলেন মানে আটটা দশ চাগে সাড়ে আটটা মান হয়েছিল নাকি চারিজন আইসিল বোলে ঘর অকলে মা আছিল
চাৰিজন আহিছিলে, দুজনে মানে বস্তুবিলাক ওলাই আছে আৰু দুজন বোলে মাৰ ওচৰত আছে, মানে কি কৰিছে মাৰ মোবাইলটো আৰু টৰ্চ এটা আছিলে সেইটো লৈ লৈছে আৰু মাৰ হাতৰ পৰা লৈ লৈ কিনে সিহঁতে বোলে কৈছে আৰু যে চাবি পাত দিব দিছে, তাৰপিছত চাবি নিদিয়াতে মাক ঘুচাইছে বোলে, তাৰপিছত মায়ে আকৌ চাবি পাত দলি মাৰি দিছে, দিয়াতে কি কৰিছে দুজনে মানে বস্তুবিলাক বিচাৰি আছে আৰু দুজনে মাৰ ওচৰত ৰখি আছে বোলে কৰিছে পিষ্টল আনিছিলে বোলে গুলিয়াম বুলি কৈছে যদি চাবি নিদিয়ে, মাই বোলে তেতিয়া কৈছে যে তোহঁতে যি লাগে নি কিন্তু মোক মানে বাছে ৰাখ আৰু দিলে। এতিয়া কাপোৰ কানিতো নিছে, কি কি নিছে এতিয়ালৈকে গম পোৱা নাই মানে, আৰু মোৰ সোণবিলাক আছিলে, চেইন আছিলে, সেনেকে কাণফুলি আছিলে, কিবা কিবি আছিলে আৰু সোণৰ, সেইবিলাক নিছে আৰু পইচাও আছিলে লৈ গৈছে। চামগুৰিত বিজেপি নেতাৰ ঘৰ ঘেৰাও। চামগুৰি বাজিয়াগাঁও মণ্ডল বিজেপিৰ প্ৰাক্তন সভাপতি প্ৰাণজিৎ বৰাৰ শিঙীয়াস্থিত বাসগৃহ ঘেৰাও কৰিছে। শতাধিক মহিলাই ঘেৰাও কৰে বিজেপি নেতাজনৰ ঘৰ। বিজেপি নেতাজনৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ। 7 শতাধিক মহিলা আৰু যুৱকক প্ৰবঞ্চনা কৰাৰ অভিযোগ বিজেপি নেতাৰ বিৰুদ্ধে। প্ৰয়োজনত মুখ্যমন্ত্ৰীক অভিযোগ দিয়াৰ হুংকাৰ প্ৰতিবাদকাৰীসকলৰ। গাঁৱৰ পৰা আমি ডিং সমষ্টি হওঁ, আমি আহিছোঁ প্ৰাণজিৎ বৰাৰ ঘৰত আহিছোঁ, আমি গোটেই ৰাইজ গোটেই মানুহ আহিছোঁ। প্ৰাণজিৎ বৰা বাজিয়াগাঁও মণ্ডল প্ৰেচিডেণ্ট আছিলে। আমি এইজনে আমাৰ পৰা মানে হেৰি ৰেচন কাৰ্ডৰ নামত পইচা লৈছে আৰু গৰু লাইচেঞ্চৰ নামতো পইচা লৈছে, 1,15,000 টকা লৈছে। হয়, আৰু লৈছে হেৰি আপোনাৰ ৰেচন কাৰ্ডৰ নামতো পইচা লৈছে, অৰুণোদয় দিব বুলি অৰুণোদয়ৰ নামত পইচা লৈছে। গতিকে বিভিন্ন আঁচনি বিলাক টকা নিবনুৱা যুৱক যুৱতী স্কীমৰ নামৰ আঁচনিৰ বাবদো পইচা লৈছে। গতিকে সেইকাৰণে আহি পেলাই আমি আজি প্ৰাণজিৎ বৰাৰ ঘৰখন মই আমি ৰাইজ লৈ আহি পেলাই গ্ৰাহক কৰিছোঁ। গতিকে সি এতিয়া ঘৰত নাই, ঘৰৰ পিছফাল দি সি পলাই গ'লগৈ। সেই গতিকে আমি এইটো আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক জনাই আছোঁ যে আমি যিটো ন্যায় বিচাৰি আহিছোঁ, গতিকে আমাৰ এইখিনি যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে তদন্ত কৰি যে এইটো প্ৰাণজিৎ বৰাৰ লগত জড়িত আছে পবিত্ৰ ওজা প্ৰাণজিৎ বৰা, নৱজিৎ তামলী আৰু হেৰি অনিল শইকীয়া। পলাশবাৰীৰ ব্ৰহ্মপুত্ৰত নিখোজ হৈছে ফ্লিপকাৰ্টৰ ডেলিভাৰী বয়। বন্ধুৰ সৈতে কথা পাতি থকা অৱস্থাতে ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিছিল বৰমাৰ যুৱকগৰাকী। অভিযান চলায়ো যুৱকজনক বিচাৰি পোৱা নাই SDRFএ। আন দুই বন্ধুৰে কথা পাতি থকা অৱস্থাত নৈত নামি গৈছিল যুৱকজন, এতিয়াও সন্ধানহীন হৈ আছে বৰমাৰ জিন্তুনাথ। ফ্লিপকাৰ্টতে কৰ্মৰত তিনিওজন বন্ধু, তেওঁলোক তিনিওজনে ফ্লিপকাৰ্টতে কৰ্মৰত আছিল আৰু সেই সময়ছোৱাত তেওঁলোকে কথা পাতি পাতি নামি গৈছিল পলাশবাৰী ব্ৰহ্মপুত্ৰত। তেওঁলোক নামি গৈছিল, গা ধুবলৈ গৈছিলে, বন্ধুৰ সৈতে কথা পাতি গা ধুবলৈ নামিছিল ব্ৰহ্মপুত্ৰত। যুৱকজন আছিল বৰমাৰ যুৱক, তাৰপিছতে নৈত উটি যায় যুৱকজন। এতিয়াও যুৱকজনৰ সন্ধান নাই পোৱা। আৰু ইফালে গুৱাহাটীত উলুবাৰীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফুট গধূলিতে। উলুবাৰীৰ ৰাজপথত এগৰাকী মহিলাক আক্ৰমণ কৰিছে কোনো দুৰ্বৃত্তই। মহিলাগৰাকীৰ পৰা এটা মোবাইল ফোন আছিল, তেওঁৰ সেইটো কাঢ়ি লৈ গৈছে, নগদ ধন লৈ গৈছে। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে মহিলাগৰাকী আঘাতপ্ৰাপ্ত হৈছে। খোজকাঢ়ি গৈ থকা অৱস্থাতে মহিলাগৰাকীক আক্ৰমণ কৰিছে। মহিলাগৰাকীক GMCHত ভৰ্তি কৰোৱা হৈছে। মাজুলীৰ মুখা শিল্প আৰু সাঁচিপাতৰ চিত্ৰই লাভ কৰিছে ভৌগোলিক স্বীকৃতি। মুখা শিল্প আৰু সাঁচিপাতৰ চিত্ৰই লাভ কৰিছে GI টেগ। মহাপুৰুষজনাৰ সৃষ্টি মুখা কলাক বিশ্বব্যাপী প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত চামগুৰি সত্ৰই প্ৰজন্মৰ পাছত প্ৰজন্মই কাম কৰি আহিছে। মাজুলীৰ এই দুই শিল্পকলাই স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে। এই খবৰে স্বাভাৱিকতে উৎফুল্লিত কৰি তুলিছে মাজুলীবাসীক। বহু অপেক্ষাৰ মূৰত মুখা আৰু সাঁচিপাতে GI টেগ স্বীকৃতি লাভ কৰিছে। এয়া এজন অসমীয়া হিচাপে, এজন ভাৰতীয় হিচাপে, এজন বৈষ্ণৱ হিচাপে সকলোৰে নৈতিক দায়িত্ব বুলি আমি ভাবোঁ আৰু এয়া আমাৰ খুব এটা গৌৰৱৰ দিন বুলি আমি ভাবিছোঁ। আৰু গুৰুজনাই তেওঁ 19 বছৰ বয়সত প্ৰথমবাৰ তীৰ্থভ্ৰমণৰ পৰা অহাৰ পিছত সপ্তবৈকুণ্ঠ অংকন কৰি তেওঁ সাঁচিপাতৰ পাতনি মেলিছিল। হিঙুলহেতালত এটি খণ্ড আনিলন্ত যত্ন কৰি পট বৈকুণ্ঠক লিখিলন্ত হাতো বৈকুণ্ঠৰ পট লিখিলা আচৰ থানে থানে লিখিলন্ত দীঘি সৰুবোৰ, অৰ্থাৎ সেই তেতিয়াই হিঙুলহেতাল তেতিয়াই আৰম্ভ কৰিছে। ইয়াৰ আগত অৱশ্যে কিবা গুটি অন্য কিবা মানে উদ্ভিদৰ দ্বাৰা কোনোবাই ৰং কৰিছিলে যদিও হিঙুলহেতালৰ ৰং যিহেতুকে স্থায়ী হয় গুৰুজনাই সেয়া আৰম্ভ কৰিলে আৰু সপ্তবৈকুণ্ঠ অংকন কৰি তেওঁ এই সাঁচিপতীয়া পুথিৰ বিপ্লৱ আৰম্ভ কৰিলে। ইয়াৰ পিছত বিভিন্ন
শাস্ত্র হোক বা জ্যোতিষশাস্ত্রই হোক আমার চিকিৎসাশাস্ত্রই হোক সকলো আমার এই বা আমি জীব জন্তু যে হর্ষিবিদ্যা নব সকলো পুঁথি এই সাঁচিপাততে অঙ্কন করা হল আর লিখা হল মুহিরে আর এ সকল গুরুজনার বাবে সম্ভব হয়েছিল। সোমবারে মহানগরবাসীর বাবে মুক্তি করব গুয়াহাটী উত্তর গুয়াহাটী দলংর দক্ষিণপাড়ার উচ্চ করিডর। সোমবারে সন্ধ্যা ছয় বজাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুক্তি করব দক্ষিণপাড়ার উচ্চ করিডর মুক্তি করা হব। প্রায় 326 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করে থাকা হয়েছে গুয়াহাটী উত্তর গুয়াহাটী এই দলংখন। এই দলংখনে সংযোগ করব উত্তর গুয়াহাটী আর গুয়াহাটীক সংযোগ করার ভূতনাথর পর মাসখালেক সংযোগ করব, যার ফলত যানজটর সমস্যা যথেষ্টখিন লাঘব হব। আমি দেখাইছো এই যুয়াহী উত্তর গুয়াহী দলংর দক্ষিণপাড়ার উচ্চ করিডর এই সোমবারে সন্ধ্যার ভাগত মুক্তি করা হব। ছয় বজাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুক্তি করব দক্ষিণপাড়ার উচ্চ করিডর। প্রায় 326 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করে থাকা হয়েছে গুয়াহী উত্তর গুয়াহী এই দলংখন। এই দলংখনে সংযোগ করব উত্তর গুয়াহী আর গুয়াহী সংযোগ করার ভূতনাথর পর মাসখালেক সংযোগ করব, যার ফলত যানজটর সমস্যা যথেষ্টখিন লাঘব হব। পানী আর রাধিকা মার্চেন্টর প্রাগ বিবাহ অনুষ্ঠান সামিল হল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। বিমানবন্দরের বিশেষভাবে সজোয়া এখন বাহনত জামনগরের অনুষ্ঠানস্থলীল আদরি অনা হল মুখ্যমন্ত্রীগী। প্রবেশ দ্বারত রাজকীয় আদরণি জানা হয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক। প্রি ওয়েডিং অনুষ্ঠানত উপস্থিত হয়ে দেশের আটাইতকৈ ধনী ব্যক্তি তথা প্রসিদ্ধ উদ্যোগপতি মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানীর রাধিকা মার্চেন্টক শুভেচ্ছা জ্ঞাপন করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। শ্রবণ দিবস মুখবধির আর শ্রবণ শক্তির সমস্যা ইয়ার কারণ আর প্রতিরোধ আর কানের স্বাস্থ্যের যত্ন লওয়ার প্রয়োজনীয়তার বিষয়ে বিশ্ববাসীর মাজত সজাগতা সৃষ্টি করার উদ্দেশ্যে প্রতি বছরে 3 মার্চের দিনটি বিশ্ব শ্রবণ দিবস হিসাবে পালিত হয়ে আছে। অনুষ্ঠানের সঙ্গে সংগতি রাখি হালক্যতন্ত্র বিভাগের উদ্যোগ পূর্বোত্তর প্রতিবন্ধী প্রতিষ্ঠান আর সরকারি আয়ুর্বেদিক মহাবিদ্যালয়ের মাজত এখনই প্রীতি ফুটবল খেল অনুষ্ঠিত হয়। এই খেল উদ্বোধন করে সরকারি আয়ুর্বেদিক মহাবিদ্যালয়ের উপাধ্যক্ষ ডক্টর জান বেনী হামসৈ বাইদেউ আর এই অনুষ্ঠানের অংশগ্রহণ করে সরকারি আয়ুর্বেদিক মহাবিদ্যালয়ের হালক্যতন্ত্র বিভাগের মুরব্বী অধ্যাপক ডক্টর জ্যোতিময় শর্মা, অধ্যাপক ডক্টর অলকেশ মজুমদারকে ধরে গুয়াহাটী পূর্বোত্তর প্রতিবন্ধী প্রতিষ্ঠানের অধ্যক্ষ শ্রী জে পি সবরিয়া, সরকারি আয়ুর্বেদিক মহাবিদ্যালয়ের প্রাক্তন অধ্যক্ষ তথা পূর্বোত্তর প্রতিবন্ধী প্রতিষ্ঠানের সভাপতি ডক্টর ধনেশ্বর কলিতা আর মহাবিদ্যালয়ের অধ্যাপক অধ্যাপিকা আর ছাত্র ছাত্রী সকল। থার্ড মার্চ ওয়ার্ল্ড হিয়ারিং ডে হিসাবে পালন করা হয় গোটে বিশ্বর লগতে। আমি সরকারি আয়ুর্বেদিক মহাবিদ্যালয় প্রতি বছরে ওয়ার্ল্ড হিয়ারিং ডে সেলিব্রেট করো এখন প্রীতি ফুটবল ম্যাচের সহায়ত। পূর্বোত্তর প্রতিবন্ধী প্রতিষ্ঠানের যা হিয়ারিং ইম্পেয়ার স্টুডেন্টস আছে আপনাদের দেখব পড়ে হালধিয়া ড্রেসত আছে হালধিয়া জার্সিত আমার আয়ুর্বেদিক কলেজের স্টুডেন্টস যা গ্রে কালার গ্রে ব্লু কালার ড্রেসত আছে প্রতি বছরে ওয়ার্ল্ড হিয়ারিং ডে দিনা এখন প্রীতি ফুটবল ম্যাচত ভাগ লো। এইবার ফোর্থ টাইম আমি পাতি আছো। এই চালক্যতন্ত্র ডিপার্টমেন্টে এই খেলখন অর্গানাইজ করে। চালক্যতন্ত্র চকু নাক কান ডিঙি আর দন্ত চিকিৎসা গোটেকিটা বিভাগ অন্তর্ভুক্ত হয়ে আছে। এইবার ওয়ার্ল্ড হিয়ারিং ডে থিম হয়েছে চেঞ্জিং মাইন্ডসেট লেটস মেক ইয়ার এন্ড হিয়ারিং কেয়ার এ রিয়েলিটি ফর অল। এবার কপাল ফুলিবলে নগাঁর বিজেপি প্রার্থী সুরেশ বরার। 2000 চনলৈকে আলফার এনিগমা বি গোটর দুর্ধর্ষ কমান্ডার রূপে পরিচিত সুরেশ বরায় অস্ত্র সম্বরণ করার পিছতে নগাঁর রাজনীতিত লাভ করেছে এক বিশেষ গুরুত্ব। সদ্যঘোষিত বিজেপি প্রার্থী তালিকাত নগাঁও লোকসভাত প্রার্থিত্ব লাভ করা সুরেশ বরায় এটা সময় এই স্থানতে নগাঁর মারোয়ারিপতি স্থানতে আরম্ভ করেছিল ব্যবসায়িক প্রতিষ্ঠান অঙ্কুর সোসাইটিস। 13 গৰাকী সতীর্থ অঙ্কুরের নামত এই ব্যবসায়িক প্রতিষ্ঠান আরম্ভ করেছিল আর আলফায় রি অহার পিছত এই ব্যবসায়িক প্রতিষ্ঠানের জড়িত হয়ে পড়ছিল আর জড়িত হয়ে আসে আলফায় রি অহার বহু সতীর্থ। আর 2001 চনের পিছত পুনের ঘনিষ্ঠ হয়ে পড়ে প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত।
2001 চনত অগপ চৰকাৰৰ পতন হলেও সুৰেশ বৰাই সংগ ত্যাগ কৰা নাছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। আনকি 2006 চনত প্ৰফুল্ল কুমাৰ মহন্ত যেতিয়া অসম গণ পৰিষদ এৰি অসম গণ পৰিষদ প্ৰগতিশীলৰ পৰা বহমপুৰত নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে তেতিয়াও সুৰেশ বৰাই দেহে প্ৰাণে সহায় কৰিছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক। আৰু সুৰেশ বৰাৰ প্ৰায় দেখা গৈছিলে সুৰেশ বৰাক প্ৰফুল্ল কুমাৰ মহন্তৰ নগাঁৱৰ এই ঘৰটোত। কিন্তু 2008 চনৰ পিছত হঠাৎ সুৰেশ বৰা আৰু প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্কত হাত মেলে। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ সৈতে হোৱা সংঘাতৰ পৰিণতিতে সুৰেশ বৰাই অগপ ত্যাগ কৰে। তাৰপিছত 2011 চনত কংগ্ৰেছত যোগদান কৰে সুৰেশ বৰাই। কংগ্ৰেছত যোগদান কৰিয়ে বহমপুৰ সমষ্টিত টিকট লাভ কৰে সুৰেশ বৰাই। 2011 আৰু 2016 চনত সুৰেশ বৰাই প্ৰফুল্ল কুমাৰ মহন্তৰ বিৰুদ্ধে শক্তিশালী প্ৰত্যাহ্বান আগবঢ়ায়। 2021 চনত বিজেপিৰ প্ৰাৰ্থী জিতু গোস্বামীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰি মাত্ৰ কেইটামান ভোটৰ ব্যৱধানত পৰাজিত হয় সুৰেশ বৰা। তাৰপিছতো সুৰেশ বৰাক দায়িত্ব দিয়া হয় নগাঁও জিলা কংগ্ৰেছৰ। নগাঁও জিলা কংগ্ৰেছকো সুৰেশ বৰাই যথেষ্ট শক্তিশালী কৰাৰ চেষ্টা কৰিছিল আৰু সুৰেশ বৰাৰ যথেষ্ট জনপ্ৰিয়তা আছিলে নগাঁও জিলা কংগ্ৰেছৰ কৰ্মীসকলৰ মাজত। বিগত দীপাৱলীত বিজেপিত যোগদান কৰা সুৰেশ বৰাক এবাৰ দায়িত্ব দিয়া হৈছে নগাঁও লোকসভাত বিজেপিক উদ্ধাৰ কৰাৰ। এইবাৰ নগাঁও লোকসভা কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত আৰু বিগত যিসমূহ বহমপুৰ সমষ্টি বিগত সময়ছোৱাত অগপৰ দুৰ্গ হিচাপে পৰিচিত আছিলে সেই সময়তো কঠিন প্ৰত্যাহ্বান কৰিবলৈ কংগ্ৰেছে দায়িত্ব দিছিলে সুৰেশ বৰাক আৰু এইবাৰ বিজেপিয়ে নগাঁও লোকসভা উদ্ধাৰৰ বাবে দায়িত্ব দিছে সুৰেশ বৰাক। এতিয়া প্ৰশ্ন হয় এইবাৰ কপাল ফুলিবনে সুৰেশ বৰাৰ, কাৰণ সুৰেশ বৰাৰ সন্মুখত এইবাৰ প্ৰতিদ্বন্দ্বী হ'ব পাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ। প্ৰাৰ্থিত্ব লাভৰ পিছতে ইতিমধ্যেই নগাঁও লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে সুৰেশ বৰাই। শেহতীয়াকৈ ৰাজেন গোহাঁই মন্তব্য কৰিছে যে দুই মহৰ যুঁজত এইবাৰ বিৰিণাৰ মুক্তি হ'ব, অৰ্থাৎ কংগ্ৰেছ আৰু AIDFৰ মাজত হোৱা যুঁজত সুৰেশ বৰাই শেষ হাঁহি মাৰিব। গতিকে আমি অপেক্ষা কৰিব লাগিব নিৰ্বাচনী ফলাফললৈ। পুৰণি গোদামৰ পৰা হেমন্ত দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰা, News18 অসম নৰ্থ ইষ্ট।